অসমত পাম গছৰ খেতি কৰাক লৈ এক বিতৰ্কৰ সৃষ্টি হৈছে, বহুলোকে ইয়াৰ বিৰোধিতা কৰিছে। এই সন্দৰ্ভত জানিবৰ বাবে আমাৰ সৈতে আছে পদ্মশ্ৰী যাদৱ পায়েং ডাঙৰীয়া। তেখেতৰ পৰা আমি পোনপটীয়াকৈ জানিব বিচাৰিম যে আপুনি বিগত কিছুদিনত এই ঘটনাৰ এই কাৰ্যৰ বিৰোধিতা কৰি আহিছে যে অসমৰ নিচিনা ঠাইত পাম গছৰ খেতি কৰাটো আপুনি নিবিচাৰে, অলপ ক'ব নেকি? নাই, সেই বিষয়ে কৈছোৱেই, মুখ্যমন্ত্ৰীক অনুৰোধ কৰিছোঁ যে কোনো কাৰণত পাম অইলৰ খেতি কৰিবলৈ হ'লে অসমৰ মাটিটো গৱেষণা কৰি পেলাই উপযুক্ত হয়নে নহয় তেতিয়া কৰিবলৈ কৈছোঁ। বিজ্ঞানীসকলে ঘোষণা কৰিলে এই মাটিত কৰিলে আমাৰ কি উপকাৰ হ'ব কি অপকাৰ হ'ব, পইচাটোৱে যথেষ্ট নহ'ব, বায়'ডাইভাৰ্চিটি যেতিয়া বেয়া হ'ব, যিহেতু ৱাইল্ড এনিমেল উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত অসমত আছে, হাতী আৰু মানুহৰ সংঘাতটো বেছি হ'ব আৰু বান্দৰ আৰু মানুহৰ সংঘাতটো বেছি হ'ব, কাৰণ নেচাৰেলি গছবিলাক নাইকিয়া হ'ব আৰু য'ত কৰিব জৈৱ বৈচিত্ৰ্যই ভৰা ঘাঁহনি বহন্তে কৰিহে পাম অইলৰ খেতি কৰিব, হাতীটোতো নকয় নহয় বোলে এইটিদিয়ে যাম বুলি, তাৰতো বিচৰণভূমিটো বহুত জেগা লাগে। সেইকাৰণে মই ভাবোঁ সেই বস্তুবিলাক সংকোচ কৰাতকৈ আমি দীৰ্ঘম্যাদী আঁচনি প্ৰস্তুত কৰি বিজ্ঞানসন্মতভাৱে গৱেষণা কৰি সেইবিলাক কৰিবলৈ কৈছোঁ, মানে য'ৰে ত'ৰে গছ ৰুব নালাগে অসমত। অসমত বহুতবোৰ নেচাৰেলি গছ আছে, নেচাৰ ইজ গড, গড ইজ নেচাৰ। আপুনি কৈছে যে কেনেধৰণে ক্ষতি কৰিব, আমাৰ যি জৈৱ বৈচিত্ৰ্য আছে সেই জৈৱ বৈচিত্ৰ্যৰে পাম অইলৰ যি খেতি কৰিবলৈ, পাম অইল গছৰ যি খেতি কৰিবলৈ আগবাঢ়িছে তাৰ দ্বাৰা জৈৱ বৈচিত্ৰ্যলৈ ভাবুকি কেনেধৰণে আহিব, কেনেধৰণে জৈৱ বৈচিত্ৰ্য ভাবিলে ঘাঁহ বনটো শেষ হৈ যাব, পানীটো শোষণটো বেছি কৰে আৰু নেচাৰেলি গছবোৰ মৰি যাব। আপোনালোকে ইয়াত গৈছে গুৱাহাটীত গৈছেনে, ৰহাত যিটো ফিচাৰী আছে কানত তাত থকা নেচাৰেলি গছ নাৰিকল গছবোৰ মৰি গৈছে, ইউক্লিপ্টাছ আছে, সেইটোতো গৱেষণা নকৰাকৈ লগাই দিলে, লগোৱাৰ বিনিময়ত আমাৰ কি ক্ষতি হৈছে? যেতিয়া নেচাৰেলি গছবোৰ মৰি যায় এজোপা গছে দহজোপাৰ পানী খায়, নিজৰ থলুৱা গছবোৰ মৰিবই, তাৰ বাবে বান্দৰ আৰু হাতীৰ সংঘাত, মানুহৰ সংঘাত হ'ব আৰু এই গোটেই বস্তুটো চাইকলটি এইটোতো জৈৱ বৈচিত্ৰ্যই ভৰা, সেইটো অন্য হাবিত নাই নহয় অসমতে আছে, আৰু ইমান ধুনীয়া অসম যে আমাৰ শান্তি আশ্ৰমত বিশ্ব সন্মিলন পাতোঁতে কৈছে, বিশ্বৰ বিভিন্ন প্ৰান্তৰ ফকীবোৰে কৈছে আছামে পেচাব কৰণে কেবি জমিন নেহিয়ে, মই এতিয়া বালি এটুকানিহে পেচাব কৰাইছোঁ, চব জৈৱ বৈচিত্ৰ্যৰে ভৰা, আয়ুৰ্বেদিক ঔষধেৰে ভৰা, য'ত আয়ুৰ্বেদিক ঔষধ থাকিব তাতে ৱাইল্ড এনিমেল চৰাই চিৰিকটি থাকিব পাৰে, অন্যথাই থাকিব নোৱাৰে। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত যিমাত্ৰ অসমখন আছে, ইমান ধুনীয়া অসমখন আমি সংৰক্ষণ কৰিব নজনাটো কম দুৰ্ভাগ্যজনক বিষয় নে? এইখিনি আৰু এটা কথা সোধোঁ আপোনাৰ, আপুনি আমি দেখিবলৈ পাইছোঁ যে বিদেশত যায় আপুনি এখন ৰাষ্ট্ৰৰ আপোনাক দায়িত্ব দিছে যে প্ৰতি বছৰে আপুনি তালৈ গৈ তাত আপোনাৰ বহুত লাখ গছপুলি ৰুবলৈ তেওঁলোকে যি প্ৰচেষ্টা হাতত লৈছে চৰকাৰে, আৰু তাত আপুনি ব্ৰেণ্ড এম্বেচাডৰ হয়, তাতে আপুনি গৈ আপোনাৰ উদ্যোগত আপোনাৰ পৰামৰ্শ মতে হয়তো মেক্সিকো হয় দেশখন, মেক্সিকোত আপোনাৰ আপুনি গছ ৰুইছে, গতিকে তাত কেনেধৰণৰ, তাতো এনেধৰণে তাত মানে ধৰক আমাৰ গোটেই বায়'ডাইভাৰ্চিটিটো নাই, তাত নামে দুবিধ তিনিবিধ গছ আছে, কিন্তু আমাৰ ইয়াৰ মই ভাবিছোঁ ইয়াৰ পৰা এতিয়া দুবৰি বন কেয়া বন নিবলৈ ৰুইছে তাত, গতিকে ভাৰতৰ পৰাই নিব লাগিব, তাহাঁতৰ দেশত নাই যেতিয়া, আৰু তেওঁলোকৰ 8 লাখ হেক্টৰ মাটি ৰাষ্ট্ৰপতিয়ে কিনি লৈছে, সেই মাটিখিনিত 8 লাখ হেক্টৰ, মই যেতিয়া যাম 1 লাখ ল'ৰা ছোৱালীৰ লগত গছপুলি ৰুবলৈ শিকাব লাগে। আৰু কিন্তু আমাৰ অসমত যিটো পাম অইলৰ খেতি লৈ পেলাই যিটো বৰ্তমান বিতৰ্ক হৈ আছে, একাংশই মত প্ৰকাশ কৰিছে যে অসমৰ বানপানী সমস্যা হেনো সমাধান হৈ যাব পাম অইলৰ খেতি কৰিলে, পাম অইলৰ গছৰ এতিয়া বানপানী হৈছে জানো, এতিয়াতো নাই, এই 3-4 বছৰ ব্ৰহ্মপুত্ৰত বানপানী নাই, পানীটো হ্ৰাস হৈছে, বৰষুণ মৰা পানী আছে, এইটো স্বাভাৱিক কথা, প্ৰকৃতি এইটো নিয়মেই, উত্তৰ পূৰ্বাঞ্চলৰ হিমালয় এটেক হৈ পেলাই ঘূৰি আহে বৰষুণটো দিব, এইটো স্বাভাৱিক কথা, সেইবুলি আকৌ এটা কথাই মনত ৰাখিব, বিজ্ঞানীসকলে যিটো ঘোষণা কৰে 100 বছৰত এতিয়া 28 বছৰত কৈছেতো, আমি ভাবোঁ অকল এণ্টাৰ্কটিকাতে বৰফ থাকে, সুমেৰুতে বৰফ থাকে, হিমালয়তে বৰফ থাকে, সেইটো কথা নহয়, সাগৰৰ মাজতো বৰফ থাকে, সেই বৰফবোৰ গোলকীয় উষ্ণতাত উত্তপ্ত পৰিমাণে তাত গৰম হ'ব লাগে, তেতিয়া তুফান আহে, বামলিব আহি পৃথিৱীৰ বিভিন্ন পৰ্বত পাহাৰ এটেক হয় ৰিটাৰ্ণটো বেক হৈছে, ধাৰাসাৰ গৰম বৰফবোৰ পৰিছে, পৰাৰ বিনিময়ত কি হৈছে, সাগৰৰ পৃষ্ঠাটো বাঢ়ি গৈছে আৰু হিমালয় এণ্টাৰ্কটিকাত শেষ হৈ গ'লে এইটো সাগৰ পৃষ্ঠা বাঢ়ি যায়, উত্তৰ পূৰ্বাঞ্চলো মৰুভূমিত পৰিণত, হিমালয়ত বৰফ গলি শেষ হৈ গ'লে আমাৰ ইয়াততো বৰষুণ নহ'ব, পানী নহ'ব, সেইকাৰণে পানীৰ সংকট আহিছে, সেইকাৰণে মই আশা ৰাখিছোঁ আজি অসমত এখন ডিষ্ট্ৰিক্ট আছে, ভাৰতবৰ্ষত দুখন ৰাজ্যৰ দুখন ডিষ্ট্ৰিক্ট আছে, উদয়পুৰত আছে আৰু শিৱসাগৰত আছে, সেই সময় ৰজাই কি চিন্তা কৰিছিল,
শিবসাগরত পানি শুকালে এফুট শুকায় বাহিলে এফুট পায়, তার ব্যালেন্স রাখে, ঘরে ঘরে পুখুরী আছে। সেইদরে উদয়পুরত 20 ফুট ওপর লেকটো 26 কিলোমিটার, তেওঁলোকৰ পানী শুকালে এফুট শুকায় বাহিলে এফুট বাহে, আর তার তলেদি পাইপ বহুৱাই ফরেস্ট বনাইছে, ইমান কষ্ট কৰিছে। সেইকাৰণে আমার ইয়াত এইবোৰ নিজে দিয়া। এতিয়া এই ক্ষেত্রত বিশেষকৈ সরকারে যে পদক্ষেপ হাতত লৈছে, যে পাম গছৰ যে খেতি কৰিবলৈ কৈছে, পাম অইলৰ যে গছৰ খেতি কৰিবলৈ কৈছে, আপুনি কি আহ্বান জনাব? মই আহ্বান জনালো, বিজ্ঞান সমত আমাৰ বহুত গৱেষণা কাৰাগাৰ আছে, ইয়াত নহ'লে দিল্লীত আছে বা অসমত আছে, ছটাইত আছে, হেৰিত আছে, কৃষি বিজ্ঞানীসকলে, তেওঁলোকৰ বিজ্ঞানীসকলে মাটিটো ৰিচাৰ্জ কৰি পেলাই যদি তাৰপৰা ক্ষতি হয় নালাগে কৰিব, যদি ক্ষতি নহয় তেতিয়া নহয়, তেওঁলোকে পাম অইলৰ খেতি কৰিলে কাৰেণ্ট দিব, কাৰেণ্ট দিলে হাতী মৰিবই, জীৱ জন্তু মৰিবই, সেইটোতো ভয়ানক বিপদ, কাৰণ ফৰেষ্টৰ কাষতে আছে সেইবোৰ পাম অইল য'ত খুলিব, এনেইনো বেলেগে মাটি ক'ত আছে, ফৰেষ্টৰ কাষৱৰ্তী অন্যত মাটি নাই। সেইকাৰণে মই আশা ৰাখিছোঁ যে এইবোৰ গৱেষণা কৰি পেলাই এইবোৰ ডিচিশ্যনটো লোৱাটো ভাল, মুখ্যমন্ত্ৰীয়ে সেইটো ভবাটো খুব প্ৰয়োজন আছে। আৰু আমাৰ মুখ্যমন্ত্ৰীয়ে এটা কথা যে শিমলু গছ আপোনাৰ এইটো চতিয়না আৰু সেইদৰে কদম গছ কাটিবলৈ অনুমতি দিলে কেইবিজন, এতিয়া তাৰপৰা শগুণৰ মৰণগতি আহিল, কাৰণ শগুণে শিমলু গছতে বাঁহ লয়। আৰু যিখিনি হাতিয়াৰ মেচিনাৰী মেচিন আছে, আগত এজোপা গছ কাটো এদিন লাগে, এতিয়া 5 মিনিটো নালাগে। সেই মেচিনটো যদি লাইচেন্স দি নিৰ্দিষ্ট যে কোনোবা এজনক দিয়ে বেন কৰি পেলাই ফৰেষ্ট ডিপাৰ্টমেণ্ট আণ্ডাৰত দি দিব লাগে, তেওঁ ক'ত ইউটিলাইজ কৰিব, নাই ফৰেষ্টত কৰিব, নাই পাব্লিকৰ ঘৰত কৰিব, নাই কিবা কৰিব, সেই গোটেই কথাবিলাক চাব লাগে। কাৰণ আমি ককাকে ৰোৱাটো কাটো, বাপেকে ৰোৱাটো কাটো, নিজে গজাটো কাটো, আমিতো ৰুব নাজানো, এইটো ভয়ানক বিপদৰ সন্মুখীন হৈছে। আৰু মানুহ কোভিডত যিমান মানুহ মৰিছে, অক্সিজেনৰ অভাৱতে মৰিছে, বাপেক মৰিলেও চুব নোৱাৰে, মাক মৰিলেও, তেতিয়া আমাৰ বিজ্ঞানীসকল, ইঞ্জিনিয়াৰসকল, ডক্টৰসোপাকলৈ গ'ল। হয়, ধন্যবাদ জনাইছো। আৰু ইতিমধ্যে পদ্মশ্ৰী যাদৱ পায়েং ডাঙৰীয়াই এই কথা ব্যক্ত কৰিছে যে যি অসম চৰকাৰে, ভাৰত চৰকাৰে অসমত বিশেষকৈ যি এটা নতুন প্ৰকল্প লৈ, এখন আঁচনি লৈ যি পাম অইলৰ গছৰ যি খেতি কৰিবলৈ আগবাঢ়িছে, সেই কথাটো পুনৰবাৰ বিবেচনা কৰি চাবৰ বাবে পদ্মশ্ৰী যাদৱ পায়েং ডাঙৰীয়াই আহ্বান জনাইছে। কিয়নো এখেতে বিগত দীৰ্ঘদিন ধৰি প্ৰকৃতিৰ লগত, গছ লতিকাৰ সৈতে জড়িত যিসকল বিশেষজ্ঞ, সেই বিশেষজ্ঞসকলৰ সৈতে বহু সময় পাৰ কৰিছে। গতিকে এতিয়া চৰকাৰে পদ্মশ্ৰী যাদৱ পায়েং ডাঙৰীয়াৰ এই পৰামৰ্শক, এই আহ্বানক প্ৰতি কেনেধৰণে সঁহাৰি জনায় সেয়া লক্ষণীয় হ'ব। যোৰহাটৰ পৰা গৌতম বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট।